আমি সেই সময়ত এই হত্যাকাণ্ড সন্দৰ্ভত যিবিলাক শিহৰণকাৰী বৰ্ণনা আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে দেখিবলৈ পাইছিলোঁ, প্ৰত্যেকজন অসমৰ মানুহ, প্ৰত্যেকজন মানুহ যিবিলাকে এই কাহিনী শুনিছিলে সকলোৱে তেতিয়া শিহৰিত হৈ উঠিছিলে। আজি এই গুৰুত্বপূৰ্ণ গোচৰটোৰ, এই হত্যাকাণ্ডটোৰ ৰায়দান কৰিব আৰু আমি আশা কৰোঁ যে দোষীসকলক কঠোৰতম শাস্তি বিহা হ'ব, দোষীসকলৰ ওপৰত কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আমি নিশ্চয় আশা কৰিব পাৰোঁ, পুলিচে শক্তিশালী কেছ ডায়েৰী দিছে, চাৰ্জশ্বীট দিছে, আৰু আমি আশা কৰিব পাৰোঁ যে নিশ্চয় গোচৰটো ঠিকমতে আগবাঢ়িছে আৰু আমি আশা কৰোঁ যে যিসকল দোষী সেই দোষীসকলে কঠোৰতম শাস্তি লাভ কৰক। মই তেনেকৈ আশা কৰোঁ।